Borola Kai, co-powered by Anmol Dreamlight. Taste itna bhai, koi ruk na paaye. Sahajog korise Amul, the taste of India. Vivil soap, ab samjhota nahi. Hit fit, kono mein lagega to ek bhi machhar nahi bachega. Khate hi gone bauli. Pujar haze khazi uthok mon hokolure. Proti uthobote big bazaar. Aru Junior Horlicks. Friday's Entertainment's presence. ও রুদ্র হুমকাত গুতা এর পিছুত পড়ছি মাক পিতাকো কপতে ফেলছি বিয়া করবার মনে কি করু এখুরা কাজিয়া কম বলে নকও নহয় মু খং উঠলেহে কাজিয়া কও খংটো উঠিব নিদিবা আকো যা কথা খংটো কন্ট্রোল করব পা বস্তু জানো পারিব লাগিব মাকন মই নোৱাও মু সেলফ কন্ট্রোল নাই যে মিছা কলে কি তো হব মই টকা 2000 ললু আৰু মাংস এবাটিও খালো মুঠতে মোৰ ভাগটো মই ললুৱে আপুনি সেই অপহরণক কথাটো নকব আপোনাক বাৰু টকা 500 দিম মারাকুত কলি মুক যাবাই না দব গুহাটি খান বইয়া হইছিয়ে মানু গেলা বদমাছ হইছি কি বদমাছ হইছি বুড়ি একলা এনে আন্দাজতে কয়ে ও যাতে মরহা করি অনামিকাও তো কম সালাক বস্তু নহয় মন্দিরৰ তাবিজ বুলি কাৰোবাৰ হটুৱাই দেউতা কাটা তাবিজ দিয়ালে দেউতাই মোক তাবিজটো বাহুত বান্ধি দিলে এই তাবিজটো পিন্ধাৰ পৰা মই মাত্ৰ চাৰিওফালে অনামিকাকে দেখা পাওঁ এই কাছা বেয়া লাগে কৈছে একদম গুড মৰ্ণিং মৰ্নিং মৰ্নিং কোক যায় এনে আৰু ভাড়া ঘৰ বিচাৰিছো মৰ্নিং ৱাকো কৰিছো তুমি পিছা কি কৰিছা এ নিৰঞ্জন দাদাক ৰখি আছো নিৰঞ্জন কোন নিৰঞ্জন গাখীৰৰ বেপাৰীয়ে অ ৰাতিপুৱাই মানে চাহ খাবলৈ গাখীৰ নাইকিয়া হ'ল দেই ঘৰত দুনিয়াৰ গাখীৰ গাখীৰৰ আকাল হোৱা নাই ৰ'ব তেতিয়া হ'লে নিৰঞ্জনলৈ ৰোৱাৰ কাৰণ কি মই এতে কথা গেলা গুৰুত্ব নেদে না অ গাখীৰৰ সাজটো ফুটলে উঠলে গাখীৰ আখান মস্ত ডাঙৰ চামনি উঠি থৈছিলো ও মায়েরও পিতি সাউর কাপটুর গোটাই সামনে খান বাকি দিছি ইটা গাখির রাখিম আর উঠলে উঠলে এখন সামনে উঠাম তুমি সাগে গাখির খড় খাই ভাল পোয়া খড় খখ মন নাই গাখির সামনের লগত পাউডার মিয়াল করি গালত ঘুইম মুঠতে আজি মই থৌগা হই থাকি ও হয় নাকি হক হক সোয়ালি এনেও ধুনিয়া হৈ থাকিব লাগে তাতে তুমি এনেও ধুনিয়া গাখিরৰ খড় ঘহিলা তুমি আৰু কিমান ধুনিয়া হবা যে ধুনিয়া নহলি কিয় পছন্দ করব এ শুনে কাকো নকব মোক আজি চাবা আইব এ টাউনত ঘর ধনী মানুহ পুলিশত চাকরি করে ডিএসপি এ কি ডিএসপি ডিএসপি এ কিবা কারণত যদি মোর বিয়া খান হয় আপনাক পুলিশত আনার দায়িত্ব ময়ে লম রব ও এখন নক লাগজি হক হক মোর কারণে ভাবিছা যে ভাবাই বইয়া পাইছি নাকি বেয়া কি অপাম পুলিশর ডিএসপি জনের নাম তো জনাবাসন বইয়া নাপো নাম সিক্রেট রাখা হয়েছে নহয় মানে পুলিশর মানুষ যে গোটেইখিনি চাই মেলি পেলাই আহে ঠিক করিবা আহো দিয়া আৰু মায়ে উঠা নাই না কি এ ও যে এটা যে খোঁজ তাকে করে ইটা সেই কিবা মর্নিং ওয়াকত নাকি তাকে গেছি আগবা তো কুকুরে খেদি কি করছি গমে পাইছি ও এগুলা হাক নাকি এ ভাই নহয় এ হাক দারু ও কাবাক দারু করব নাকি করবি যা দারু মোর কিবা দারু সারু করবা মনে না যাচ্ছি কে হে পেহি উপাদান গেলাই কিবা বুয়া হইছি না ফেজালে হইছি মই কবাই নরা হইছু এ মাই দারুই দেখুন উল্টা মারে কি হয়ে হে পেহি দারুই কিবা উল্টা ফল দেই ও মাস্টর বাপাই আপার আসামুর আপিটুক পাঠক বুলি এটা মাদলি দিছিল ওইটা মাদলিটো পিন্ধার পরা উল্টাকে হমাত হমাতকে মন মথে পড়ে কে হে কবা তো নরু মোর কিবা উপাদানে ফুল হইছি হেন পাও মাকন এ নকবি অ ৰাতি পুৱাই পুৱাই মুৱাটো গম হৈ আছে কিয় ঐ মুৱা কো বেগত ভাঙিবলৈ কোনিছিনি একো নাই দেই এই টেংলা এখন কৰি নাথাকিবিচোন অ কৈ দো হঠাৎ নো মু কি হৈ গ'ল কিয় প্ৰথম যেতিয়া দেখো বুঢ়া মানুহ যেন লাগি গ'ল ভাগ্যে ভাল আংকুল বুলি নকলো
কাকো? তেখেতক লাহে লাহে দেখোন মানুহজন মোৰ ভাল লগা হৈ আহিল। এতিয়া ইমান ভাল লগা হৈছে, মই কিবা পাহৰিবই নোৱাৰা হৈ থাকিলোঁ। খাবও মন নাযায়, শুবও মন নাযায়, জানো এইখন কি হৈছে? কটা গতি দেখোন বেয়ালৈ ঢাল খাইছে। অ' কাইদেউ, তোক কিন্তু কথা এষাৰ কৈ থলোঁ, তই কিন্তু এই ক্ষেত্ৰত মোক হেল্প এটা কৰিব লাগিব। কৰিম কৰিম, নিশ্চয় কৰিম। কচোন বাৰু তোক কি হেল্প লাগে? যিমানলৈকে মনটোৱে মানে থাকিম, মনটোৱে নামানিলে কিন্তু তোক লৈ নামনি ওলামগৈ। হ'ব দে হ'ব দে, সময়ত কথা পাতিম, মোৰ দোকান খুলিবলৈ দেৰি হৈছে, আহোঁ দে। আপনি মোক দেখা পাই ধকে হুমেও আহিল। আপনি মোৰ তাৰ পৰা এটা উপদেশ খুজিলে, মই এটা ভাবি চিন্তিয়ে পোৱা নাই আপোনাক কি উপদেশ দিওঁ হে ফল। ক'বলৈ গ'লে মই বৰ চিন্তাত পৰিছোঁ, বুজিছেনে? পাহৰিবলৈ মাদুলি পিন্ধালোঁ, মাদুলি পিন্ধোৱাৰ পিছত আৰু বেছিকৈ মনত পৰা হ'ল। এইখন বিপদ নহয় কি হ'ল বাৰু কওকচোন। অ' বিপদ বিপদ, মস্ত বিপদ ফল। আচ্ছা, অ' তনচো কি বাই দিছিল মাদুলি? অঁ কিবা মাদুলি দিলে সেইটো? কিবা মানিনি চানিনি লৈছিনা? মিছা ক'লে কি হ'ব, নিজৰ বুলি একো লোৱা নাই, মাত্ৰ এইটোকে মুদ্ৰা এটা দিছিলোঁ। হেই ফল, কিয় কাম কৰিব হে আপোনাৰ? কিয় আজি 8 টকাৰ হে কিবা মূল্য আছে? 8 টকা ভিখাৰী এটাও নলয়। তেখেতে নিজেই কৈছে নাম মাত্ৰ কিবা এটা দিলেই হ'ল। অ' নাম মাত্ৰ হ'লেও 50টা দিব লাগিব। ঔ অজা বদলাব নালগে, 50টা তনচুকি বেগ দিয়া। আপিটো পাহৰি যাবাহে লাগে, যদি কাম নেদে এ বেলেগ দাৰু দিম যা ফল। অ' আপুনিও জানে নেকি? জানবা আকৌ নালগে হে, আপুনিও জানব। বুজা নাই, সূতাত বান্ধি চৰাটোৰ পাতে দি ডগ্ৰি কোবাব লাগিব। অ' জিন্দগীত গেলি আপিক পাহৰি যাব, আপিটোৰ নাম লৈ চৰাটোৰ পাতে দি চটা চটাকৈ কোবাব লাগিব, যাতে আপিটোৰ কথা মনত পৰাৰ আগতে তার সরাতর কুবর কথা মনত থাকে ফল। ও দাদা পড়ছি। এ পেপার পড়ি আস। পূজা বলে নতুন কইনা কি দিলাকে? কাক কি দিয়ার কথা কলা? ও তাতে বলে ঠিক কইছি এ কইনা। ও মালতী ভন্তি তার মানে ইটার ইনফরমেশন কালেক্টর। ও দাদা আমাক নকয় নাকি? ওয়া লব কি কইছি? ও পূজা বলি দাদা নতুন কইনা কি দিব দিলাক নে না তাকে খুটি আছো, নকয় হা? কম কম এ রাম, কেন না কম তো? কি দিলাক হে দাদা? হাড়ি হাড়ি দিলো, এখন 5 এখন 3, 300-500 টাকা চালু হাড়িয়ে হব। মোক দিছি বড়থের পে 2000 টাকা দামি, বিরত দামি হাড়ি। এ রাম, 5 আর 3 মানে 500 টাকা 300 টাকা কথা কোয়া না নহয়, 5000 টকীয়া 3000 টকীয়া কথা কৈছো। 2000 টকীয়া শাড়ী এখন দিব খুজিছিলোঁ, একেবাৰে ঝকঝকাই উঠিল। কিয়হে দাদা? ধনী মানুহ যে, 2000 টকীয়া শাড়ীৰে সিহঁতে ঘৰ মচে। বহা হয়তো দে, দাদাইনো কি জাগাত মুচছি? বাপ্পা ঐ, 2000 টকীয়া শাড়ী দি ঘৰ মুচে? মানুহ বোম মাৰিবা লাগে, কিন্তু ইমান ডাঙৰ বোম দিলে মানুহ গম পাই যায় বোম মাৰা বুলি। অ' ইতিয়া দাদা বোম মাৰা মানুহ নহয় দে। জানিলাকে ল'ৰাৰ বাবে এজনী বিচাৰি উলিয়াব নোৱাৰিলো, এতিয়া তই কৈছ তোৰ বাবেও? ধেত্ৰিকা, মোৰ বাবে চাব নালাগে নহয়, চাই থোৱাই আছে। আপুনি খালি লোকেল গাৰ্জেন হিচাপে কথা পাতিলেই হ'ল। এই যে ৰীতা, ৰীতাৰ লগত আপুনি কথাটো পাতিলেই হ'ল, মূৰটো দেখোন একেবাৰে মাটিৰ টেকেলি হোৱা দি হ'ল। তোক সাপ কোব দিলেও মোৰ হেঁপা নপলৈ। আৰে মাৰিম কাটিম কৈ থকাটো আপোনাৰ অভ্যাস হৈ গৈছে। মাৰিমটো কে নাম ৰিমাই? ৰ'বা ৰ'বা, কোন ফালৰ পৰা আহিল?
এনেই অলতলকে ঘূৰি ফুৰিছোঁ আৰু ঘৰলৈ যাম বুলি আহিছোঁ। আপোনাৰ লগত মোৰ ছিৰিয়াছ কথা এটা আছে। কওঁ। ইয়াত এনেকৈ বলক থানাতে বহি কথা পাতোঁ। নাই নাই থানালৈ নাযাওঁ দেই, সেইদিনা বিনা কাৰণত থানালৈ গৈছিলোঁ, বাবাই বিৰাট খং কৰিছে। কিয়? বাবাই কিবা এটা হিন্দী ডাইলগ মাৰিছিলোঁ। কি হিন্দী ডাইলগ? ক'ব নোৱাৰোঁ ৰ, অসমীয়াত এনেকুৱাই, পুলিচৰ লগত মিত্ৰতাও ভাল নহয় শত্ৰুতাও ভাল নহয়। অ' সেইটো ডাইলগ, পুলিচে দোষ ভি ঠিক নাহি দুশ্মনী ভি ঠিক নাহি। অ' এইটো ডাইলগ কচোন, কি কবি? ৰাস্তাতে কোৱা কথা বুলি গুৰুত্ব নলোৱাকৈ নাথাকিব। কোৱা আকৌ। মোৰ কাৰণে ছোৱালী এজনী চাই দিয়। কি কৰি কতেই মৰো মই। কি হ'লো খুৰাইদেউ? মোৰতো কিবা ঘূৰোৱা যেন লাগিছোঁ। কিয়? আজি এটা যুগেই হ'ল দে, 12 বছৰ ওপৰত হ'ল, এক যুগতকৈও বেছি। ল'ৰাৰ বাবে এজনী বিচাৰি উলিয়াব নোৱাৰিলোঁ, এতিয়া তই কৈছ তোৰ বাবেও। ধেত্ৰিকা, মোৰ বাবে চাব নালাগে নহয়, চাই থোৱাই আছে। আপুনি খালি লোকেল গাৰ্জেন হিচাপে কথা পাতিলেই হ'ল। এই যে ৰীতা, ৰীতাৰ লগত আপুনি কথাটো পাতিলেই হ'ল, মানে মাক বাপেকৰ লগত। এই হ'লেই যা। কি হ'ল খুৰাইদেউ? ক'ৰবাত বাবাৰ কাৰণে ক'ৰবাৰ DSP এজন আহিছে বুলি শুনিছোঁ। তাকেইতো, কথা পাতিম বুলি ভাবি থাকোঁতেই গ'ল, মই আহোঁ দে। তই কোনো কাৰণত বাবাৰ ঠিকনাটো মাকনক নিদিবি। কেতিয়াও নিদিওঁ। তাই যদি তোক যাবলৈ লগ ধৰে। এ খুইদ, কিনো কথা কয়, মই তাইক লগত লৈ যদি নামনিলৈ যাওঁ, আমাৰ জনীচোন মোক কলি যায় খাব। তো তোৰ জনীয়ে তোক কি কৰে নাজানো, কিন্তু এই খুৰীয়েৰে যে তোৰ নেলু কাটিব সেইটো খাটাং। এই খুৰীদ, মই বাৰু কেলৈ হেল্প কৰিম কওকচোন। যি হ'ব পাৰে মই তাকে ক'লোঁ, মোৰ লগত যাক বা নাযাওঁ, খুব কম দিনৰ ভিতৰতে যে বৰলা কামৰ জেগা ওলাবগৈ সেইটো খাটাং। এইজনী যে পাগল হ'ল খাটাং। অ' আলে, বজাৰৰ পৰা বস্তু দুটামান আনি দিব পাৰিবি? পাৰিম পাৰিম, কেলৈ নোৱাৰিম। ৰহ মই পইচাটো লৈ আহোঁগৈ। এটা কাম তুলে দিম তোক। আরে থানাত আহি মোক এইটো চোন দেখা। বা একদম হলিয়াই চেঞ্জ হৈ গল, মূৰটো দেখোন একেবাৰে মাটিৰ টেকেলি হোৱা দি হল। তোক হাপ কোব দিলেও মোৰ হেঁপা নপলৈ। আৰে মাৰিম কাটিম কৈ থকাটো আপোনাৰ অভ্যাস হৈ গৈছে। মাৰিমতো কে নাম ৰিমাই, বেহুদা কথা ক'লি মাৰিমেই। মাক পিতাক মল্লি, ধৰ্মীয় নিয়ম মতে কাজ কৰ্ম কৰাৰ পিছতে চুলি ঘূৰাব লাগে, সেইখিনিও নাজানা নাকি? জানো, পটককৈ ভাৱটো অহা নাছিল। এনিৱে মই যাব নোৱাৰিলোঁ, মই গ'লে আকৌ থানাখন অচল হয় নহয়। সদৰ থানাৰ পৰা কেতিয়াবা অফিচাৰ আহে, কেতিয়াবা নাহে। মেডামৰ বাপেকে অসুখটো ভাল পালে, কিন্তু শুনা পাইছোঁ মেডামে বোলে গুৱাহাটীৰ কোনোবা থানাতহে জইন কৰিব। মেডামজীয়ে ভাজুক ভাজি যাব, মই জানিছিলোৱেই। আপোনাক কিবা কৈ গৈছে হ'বলা? কোৱাকো নাই, তেওঁ যি মহানগৰীক যাবাক লৈ মাথা মাৰি আছে, মই জানিছিলোৱেই। ফোন গেলে শুনি থাকোঁ না, আৰু এইবাৰ কাক দে ইয়াতে? যাক দিয়ে দি থাকক, আমি আমাৰ ডিউটি কৰি যাব লাগে। এ বাদ দি হেগলা। অ ৰুদ্ৰ, তই এটা কাম কৰচোন। অ ডেকা, চাহ আনিবলৈ কিন্তু কামান নিদিব, আজি ইমান দিনৰ মূৰত আহিছে, মই জানো একাপ চাহ খুৱাব লাগে বুলি। আপুনি বহক, মই আনি আছোঁ। এখন দোকানৰ খানা ভালে ভাই, চব্জিখানো মজা আছে, দালিখান দেখিছা? তই এইখন দোকানৰ খানা ভাল পাইছ? হা, দালি নামত দেখোন ভাতৰ মাৰ, তৰকাৰীখনো ডেমেজ পাচলিৰ বনোৱা, জলাকণৰ বাহিৰে অকণো খোৱা বেটা। 30 টকাত তোক মাংস ভাতে খুৱাব, ফুলকবি ভাজি খুৱাব তোক বেছি দিনত, আলু ভাজি কণ দেখোন গোটেই বালিয়ে বালি, খাবই নোৱাৰিলোঁ। তাকেইটো ৰেৰি, সেইখন গাঁৱত যি সুতৰ বেপাৰ কৰা মাষ্টাৰটো আছে, বাটত যি শিল বেলা থকা দেখা পালোৱে, কান্ধক যি মাতিনি সুধ বাঢ়িলোৱে ঠিকা দেই না নেদে,
সেইটো ঠিকা ৰিলাক্স জি আমি জি হেনথক মাতি নি ঠিকাটো কৰিলো এ পৰিছে পৰিছে এটা মনত পৰিছে এটা মনত পৰিছে এই আমাৰ হলি মনত থাকে ভাই আমাৰ কাম কৰা মানুহ গিলাৰে ভাল দে কবাত একদিন একেলগে কাম কৰিলে গোটেই বন্ধু হৈ যাও আজি এখন গাঁৱত কবাত কাম কৰিছে কৰিমে লম্বা কাম আছে ৰাই ভাই আমাকো লগত ৰাখবি কিন্তু এ আমাৰ লগত আকৌ তহঁতে কি কাম কৰিবি আমি আচলতে মিস্ত্ৰীহে ই কাঠ মিস্ত্ৰী আৰু মই পকা মিস্ত্ৰী কি কয় ভাই সঁচা কথা কৈছি দে সিদিনা হে পইচাৰ অভাৱত আমি হাজিৰা কৰিলো কিন্তু নিয়ম মতে আমি মিস্ত্ৰীয়ে হয় নেকি হ'ব পাৰে দে আমাৰো হয় নাই হৈছি ভাই তহঁতেও মিস্ত্ৰী মিস্ত্ৰী নহয় ওই ইঞ্জিনিয়ার আর মই হলো ডাক্তার ওই দাদা মাক পিতাকে চলির নামত বহু কষ্ট করে হয় না কইসা হেনে আপনিও মাক পিতাকর কথা নেফলোয়ে আপনি হে উপর আসামত তো এরি দক রিচেক বিয়া করক কামর কি উভয় নদী হে আমার বলু সিধা কথা প্রথমতে মন্ডল বাবুর কাম তারপিছত আমার অরস্তি তুমি যেহেতু ঘরটো বনাবাই ইহ দুটা সতে আরম্ভটো কৰি দিয়া ও দাদা কি কৰি আছে এনেই ভাতকেইটা খাই আশংকা কৰাৰ নিচিনা কৰি আছো আপুনি আহাৰ পেৰে ভালকে ডিষ্টাৰ্ব পাতা হোৱাই নাই দক তাকে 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 বহাচোন বহা বহা বাৰু কোৱাচোন ভালে আছা নহয় ভাল বুলিনো কেংকে কম মোৰ মস্তো বয়া দক মোৰ মাই দিয়াৰ আৰু কেৰ পাদা বোলে এইবাৰ পূজাত আইভা নৰে ছুটি নাই কিবা বোলে মেচিন চলাওঁতে ট্ৰেইনিং কৰি আছে হওক দিয়া কিবা এটা বিদ্যা লৈছে মানে ভাতকেইটাৰ অভাৱ নহ'ব আৰু সেইটো হয় ৰ'ব ইটা ঘটনাটো হ'ল পূজাৰ আগে আগে গুৱাহাটীক মই একদিন মাই দিয়াৰক লগ ধৰিব যাম কেনে হ'ব ন দাদা ভাল হ'ব ভাল হ'ব সি আহিব নোৱাৰে নাই তুমি লগ ধৰি আহিবা যাওঁ দক একবাৰ মনটো বেয়া লাগি আছে না বহুত তাকে তাকে গৈ আহা এবাৰ মনটো ভাল লাগিব অকলে যাবা আইঅ ও গুৱাহাটীক অকলে যাই মই হৰে মৰিম ইয়ে লগত ৰীতিয়া ৰূপে আহি যাব ভাল হ'ব ভাল হ'ব আপোনাক কিন্তু মই আজি গেলি কোৱা নাই ও আপুনি মোক টকা 500 দিব লাগিব বেয়া নাপাব কিন্তু দিম দিয়া কিয় নিদিম ও থাংকু চামটো আহো দক দাদা ও দাদা মাক পিতাকে চলিৰ নামত বহু কষ্ট কৰে হয় না কৈছা হেনে আপুনিও মাক পিতাকৰ কথা নেফলোৱে আপুনি হে ওপৰ আসামত এৰি দক ৰিচেক বিয়া কৰক মই কোৱাটো কলো আপুনি ভাবি চাব বেলেগ কথা নাই ৰ'ব কামহে গোটাই আছে মাইদ পিছলৈ ককাইদেউ সময় নোপোৱা হ'ম যে এতে মানে এখন গাঁৱতে এটা ভাড়াঘৰো চাইছিলো এ গাঁওখনত ভালকৈ সোপনি ফুটাই নাই কামৰ কি উভয় নদী হে আমাৰ বোলো চিধা কথা প্ৰথমতে মণ্ডল বাবুৰ কাম তাৰপিছত আমাৰ অ তুমি যিহেতু ঘৰটো বনাবাই ইহ দুটাৰ সৈতে আৰম্ভটো কৰি দিয়া নহয় হে দোস্তি নতুনকৈ ঘৰ এটা বনাম এতিয়া দিন বাৰ নোচোৱাকৈ শুভ আৰম্ভ কিয় কৰিম হে মই এওঁলোক ৰাতিপুৱা হৈছিল যি ক'ব লাগে মই কৈ পঠিয়াইছো নহয় এওঁলোকক অ' ককাইদেউ পিছত কিন্তু আমি বেছি বিজি হৈ গ'লে আমাক দুখ নিদিব দেই নো প্ৰব্লেম মই তোমালোকৰ বাবে ৰুম তোমালোকৰ ফোন নম্বৰবিলাক মোৰ লগত আছে নহয় দেই এনেকৈ খবৰ কৰি থাকিব নালাগে এতিয়া যোৱা দেই দোস্তি এই এইহা কি ধৰণৰ মিস্ত্ৰীহে কথাটো কিয় বা সুধিলা নহয় ৰ'বা এতিয়া চোৱা এই খবৰ লোৱা উৎপাতটো অলপ বেছি হোৱা নাইনে বাৰু এতিয়া মানুহে মিস্ত্ৰী বিচাৰি নোপোৱাৰ দিনত এইহালে ৰাতিপুৱাৰ পৰা এতিয়ালৈকে দুবাৰ খবৰ কৰিবলৈ আহিল নহয় নহয় কথাটো মানে এনেকুৱা তুমি ঘৰটো বনাবলৈ যিহে উঠপ থপখন লগাইছা সিহঁতে ভাবিছে সিহঁতে কিজনী ৰাতিপুৱা আৰম্ভ কৰি আবেলিলৈ শেষেই কৰি দিব লাগে সেইকাৰণে চাগে মানে কিবা এটা সন্দেহ হৈ আছে ৰ'ব মোৰ কি সন্দেহ চকুকেইটা গোটেই টিকটিকা ৰঙা ভালহে চকু লাল হিয়া খাল সেই পুৰুষৰ লক্ষণ ভাল কথা এষাৰ আছে এটা কথাহে কি কথা কোৱা নাগে দক বেয়া পাব এ ৰাম কিয় বেয়া পাম ইমান ভাল দৰা পাই তুমি য়েছ বুলি কোৱা নাই কিয় বাৰু মইতো কিবা বিয়া পাগলা হোৱা নাই লাষ্টত যাই যে আপোনাৰ দৰে গেলা বল্লি থাক দিম বৰলা
বৰলা কাই কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট টেষ্ট ইট না ভাই কোই ৰুক না পাই সহযোগ কৰিলে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া ৱিভেল সোপ অব সমঝোতা নহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছৰ নহি বচেগা খাটে হি গন বাউলি পূজাৰ হাজে হাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বজাৰ আৰু জুনিয়ৰ হৰলি।